হেল্ল' বন্ধুসকল, এই ভিডিঅ'ত আমি শিকিম এটা ইউটিউব শ্বৰ্ট ভিডিঅ' কেনেদৰে বনাব লাগে। বন্ধুসকল, ইউটিউব শ্বৰ্ট ভিডিঅ' বনাবৰ বাবে আমাক ইউটিউবে 15 ছেকেণ্ডৰ পৰা 60 ছেকেণ্ডৰ টাইমহে দিয়ে, ঠিক আছে? 15 ছেকেণ্ডৰ পৰা 60 ছেকেণ্ড টাইম দিয়ে আৰু ইউটিউব শ্বৰ্টৰ ভিডিঅ' চাইজটো নৰ্মেল ভিডিঅ'তকৈ চাইজটো বেলেগ, ঠিক আছে? নৰ্মেল ভিডিঅ' পথলীয়াকৈ চলে আৰু ইউটিউব শ্বৰ্ট ভিডিঅ' খাৰাকৈ চলে, ঠিক আছে? দীঘলীয়াকৈ চলে। চাইজটো হৈছে 9:16 আৰু ইয়াৰ পিক্সেল চাইজটো হৈছে 1920x1080 পিক্সেল, ঠিক আছে? এই চাইজটোত আপুনি যদি ভিডিঅ' বনায়, যিটো 15 ছেকেণ্ডৰ পৰা 60 ছেকেণ্ডৰ ভিডিঅ'ত বনায়, তেতিয়াহ'লে এইটো এটা শ্বৰ্ট ভিডিঅ' বুলি মানি ল'ব ইউটিউবে, ঠিক আছে? নতুবা যদি আপুনি 1 মিনিটতকৈ বেছি টাইমৰ ভিডিঅ' বনাই দিয়ে বা চাইজটো বেলেগ হয়, ইউটিউব ভিডিঅ'ৰ চাইজটো বেলেগ হয়, তেতিয়াহ'লে সেইটো ইউটিউব শ্বৰ্ট ভিডিঅ'ত নপৰিব, ঠিক আছে? এইটো নৰ্মেল ভিডিঅ'ত পৰি যাব। সেইবাবে চাইজ আৰু টাইমিংটো জনা আমাৰ বহুত দৰকাৰ। আমি নৰ্মেল যিটো ইউটিউব এপ, তাতে আমি ইউটিউব শ্বৰ্ট বনাব পাৰোঁ। নৰ্মেল ভিডিঅ'টো কৰিবলৈ আমি তাতে এডিটিং কৰিব পাৰোঁ, টেক্সট দিব পাৰোঁ আৰু অলপ টাইম লাইন দিব পাৰোঁ, ঠিক আছে? তাতে অডিঅ' দিব পাৰে, মিউজিক দিব পাৰে, কিন্তু তাত বহুত নৰ্মেল ভিডিঅ' এডিটিং হয়, তাত কোনো প্ৰফেচনেলি নহয়, ঠিক আছে? সেইবাবে মই আপোনালোকক চাজেষ্ট কৰিছোঁ কাইনমাষ্টাৰ এপটোত বনাব পাৰিব। মই কাইনমাষ্টাৰ এপত কেনেকৈ এডিটিং কৰিব লাগে সেই বিষয়ে মই এটা ভিডিঅ' বনাই ৰাখিছোঁ, য'ত মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি ৰাখিম। আৰু কাইনমাষ্টাৰ এপটো যদি আপোনালোকে, যিটো ৱাটাৰমাৰ্ক নাহে, লগ'টো নাহে, কাইনমাষ্টাৰ এক্সপৰ্ট কৰাৰ পিছত আমাৰ যে এটা লগ' আহি যায়, কাইনমাষ্টাৰ উইথ কাইনমাষ্টাৰ বুলি পেলাই এনেকৈ আহি যায়, সেইটো নাহিব। এই কাইনমাষ্টাৰটো এপ ইউজ কৰিলে আপোনালোকে ইনষ্টল কৰি ল'ব। যদি আপোনালোকে পুৰণা কাইনমাষ্টাৰ ব্যৱহাৰ কৰিছে, তেতিয়াহ'লে সেইটো আনইনষ্টল কৰি ল'ব। চ' মই অলপ দেখাই দিছোঁ কেনেদৰে কাইনমাষ্টাৰত গৈ পেলাই আমি এটা শ্বৰ্ট ভিডিঅ' বনাব পাৰিম আৰু সেইটো কেনেদৰে ইউটিউবত আমি আপলোড দিব পাৰিম। চ' চাওঁ আহক ভিডিঅ'টো। চ' বন্ধুসকল, নৰ্মেলি আমি ইউটিউব শ্বৰ্ট ভিডিঅ' বনাবৰ বাবে যিটো ইউটিউব এপটোত আমি প্লাছ বাটনটোত ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত ক্ৰিয়েট এ শ্বৰ্ট, এইটোত ক্লিক কৰিলে আমি নৰ্মেল কেমেৰাৰ পৰা নৰ্মেল ভিডিঅ' এডিটিং কৰিব পাৰে, মিউজিক এড কৰিব পাৰে, টাইম এড কৰিব পাৰে, ঠিক আছে? টেক্সট এড কৰিব পাৰে, ইয়াৰ বাহিৰে বেলেগ এড কৰিব নোৱাৰে। সেইবাবে মই দেখাম কেনেদৰে কাইনমাষ্টাৰ কৰিব পাৰি। বনোৱা হ'ল, মই বৰ্তমান আহি গৈছোঁ কাইনমাষ্টাৰ এপটোত, যিটো নেকি ৱাটাৰমাৰ্ক নাহে, ঠিক আছে? নিউ প্ৰজেক্টটোত ক্লিক কৰিছোঁ। ক্লিক কৰি আমি যিটো ছেকেণ্ড অপশ্যন আছে সেইটোত ক্লিক কৰিম। মানে প্ৰথমটো হৈছে নৰ্মেল ভিডিঅ'ৰ বাবে, ঠিক আছে, পথলীয়া ভিডিঅ'ৰ বাবে, আৰু যিটো 1 ঘণ্টা 2 ঘণ্টা বা 15-20 মিনিটৰ ভিডিঅ'ৰ বাবে আমি 16:9 এইটো ৰেচিঅ'টোত আমি টিপিম। আৰু যিটো ইনষ্টাগ্ৰাম ৰীলে হওক বা ইউটিউব শ্বৰ্ট ভিডিঅ'ৰ বাবে আমি 9:16 এইটোত টিপিম, ঠিক আছে? ক্ৰিয়েট কৰি দিম। ক্ৰিয়েট কৰি দিয়াৰ পিছত আমাৰ এটা প্ৰজেক্ট হৈ যাব। সেই প্ৰজেক্টটোৰ বাবে আমি এটা ফাইল এড কৰি ল'ম, ঠিক আছে? ভিডিঅ' ফাইল এটা এড কৰি লৈছোঁ, এইটো ফাইল মই এড কৰি লৈছোঁ, 13 ছেকেণ্ডৰ ভিডিঅ'। চ' এইটো আমি এতিয়া বৰ্তমান বহুত ভাগত ছেকশ্যন কৰি আমি ইয়াক ভিডিঅ' এডিটিঙৰ দ্বাৰা বহুত ধৰণে প্ৰকাশ কৰিব পাৰোঁ, ঠিক আছে? প্ৰথমৰ পৰা আমি লিখি দিব পাৰোঁ যে ৱেট ফৰ ইণ্ট বা এনেকৈ ছিগমা ৰুল, যিবিলাক শ্বৰ্ট ভিডিঅ' আহি থাকে ছিগমা ৰুল বা ৱেট ফৰ ইণ্ট এনেকৈ লিখি দিব পাৰি। ৱেট ফৰ ইণ্ট এনেকৈ মই লিখি দিছোঁ বাৰু, আপোনালোকে যি মন যায় তাকে লিখিব পাৰে, বা ছিগমা ৰুল এনেকুৱা লিখিব পাৰে, ঠিক আছে? চ' মই এইটো লিখি দিলোঁ, এইটো লিখি মই তলতে দি দিলোঁ বাৰু, ঠিক আছে? ইয়াক মই বেনাৰ হিচাপে লগাই দিম। বেকগ্ৰাউণ্ড কালাৰত গৈছোঁ, অন কৰি দিলোঁ, বেকগ্ৰাউণ্ড কালাৰটো ব্লেক হৈ থাকক, অলপ খাৰা কৰি দিছোঁ কালাৰটো, ঠিক আছে? ৱেট ফৰ ইণ্ট এইটো হৈছে। এতিয়া আমি টেক্সটো আহি যোৱা এটা ইন এনিমেশ্যনত দিম, যাতে আমাৰ টেক্সটো সুন্দৰকৈ প্ৰথম আহোঁতে এটা সুন্দৰ ষ্টাইলত আহি যায়, ঠিক আছে?
ঠিক এনেদৰে আহিব। আমি স্লো কৰিব পাৰোঁ, স্পীড কৰিব পাৰোঁ, ঠিক আছে। কিন্তু মেইন ইউটিউব শ্বৰ্ট ভিডিঅ' বনোৱা যিটো এপৰ তাত আমি এনেকুৱা কৰিব নোৱাৰোঁ, ঠিক আছে। অ'কে, ধৰি লওক এইটো এখন বেনাৰ, টেক্সট বেনাৰটো ইমান ওলাই আহিব, ঠিক আছে। আৰু ওলাই যাওঁতে মানে আউট হৈ যাওঁতে আমি আউট এনিমেশ্যন দিব পাৰোঁ, ঠিক আছে। লাহেকৈ ওলাই যাব স্নেপ আপ। চ' ইমানেই আছিল ভিডিঅ'টো, আপোনালোকে অলপ কষ্ট কৰি বনাওক ইউটিউব শ্বৰ্ট ভিডিঅ' যাতে আপোনাৰ ভিডিঅ' মিলিয়ন ভিউৰ্ছ আহে। থেংক ইউ ছ' মাছ এই ভিডিঅ'টো চোৱাৰ বাবে, লগতে দীপুনাথ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰাৰ বাবে।